Good afternoon, students. Today I am going to discuss about Jayaprakash Narayan's concept of total revolution. So in this presentation, I will focus on the meaning of revolution and Jayaprakash Narayan's concept of total revolution. And after that, I will make another presentation on the types of total revolution according to Jayaprakash Narayan. So let's get started. So Jayaprakash Narayan, widely known as J.P. Narayan, Jayaprakash, as you know, or Lok Nayak, he was an Indian independence activist and political leader, and he is especially remembered for leading the opposition to Indira Gandhi in the 1970s and for giving a call for peaceful total revolution. So Jayaprakash Narayan was a revered political activist, political leader, and he is mostly remembered and mostly revered for his concept of total revolution in Indian political thought or Indian political culture. So before going to know the meaning of total revolution of J.P. Narayan, first of all, we have to know the meaning of revolution. So J.P. Narayan or total revolution or meaning to janar agote, ami revolution or meaning to janit hole, total revolution or meaning to ki ar prakritartho total revolution e ki koy, hei kotha tu amar bujibole sahaj hobo. So Samuel P. Huntington, tumaloke nishchoy naam hunisa, then Sigmund Neumann and Thomas S. Kuhn define revolution as value change. Most important. Then number two, value change means a change in the dominant value of the community at a particular point of time in its temporal dimension. Then number three, a structural and institutional transformation in the existing social relationship and institutional basis of the society. So number one, Samuel P. Huntington ba Sigmund Neumann ba Thomas S. Kuhn ki koise je revolution boli koar loge revolution hobdotue kuntu hobdok bujay value change. What is the meaning of value? Ami sokolue janu kothatu যে প্রত্যেক সমাজত সমাজখন পরিচালনা করার কারণে তাত কিছুমান নীতি নিয়ম থাকে, কিছুমান অনুষ্ঠান প্রতিষ্ঠান থাকে, তাত এনেকুৱা কিছুমান কথা সকলোৱে মানি লয়, যিবোৰ কথাই নেকি, যিবোৰ নীতি নিয়মে নেকি, যিবোৰ ব্যৱস্থাপনাই নেকি সমাজ ব্যৱস্থাটো ভালদৰে পরিচালনা করাত সহায় করে। এখন সোসাইটিত বিভিন্ন ধরনের স্ট্রাকচার্স থাকে, যেনেকে ফ্যামিলি একটা স্ট্রাকচার হয়, ঠিক তেনেদরে ম্যারেজ একটা স্ট্রাকচার হয়, নামঘর একটা স্ট্রাকচার হব পারে, স্কুল ঘর এখন স্ট্রাকচার হব পারে, কলেজ এখন স্ট্রাকচার হব পারে, ইউনিভার্সিটি এখন স্ট্রাকচার হব পারে। তো প্রত্যেক সমাজ ব্যবস্থাতেই তেনেকুৱা ধরনের স্ট্রাকচার্স থাকে। যদি ফ্যামিলি একটা স্ট্রাকচার হয়, তেতিয়াহলে ফ্যামিলিটো তেনেকুৱা ধরনের নীতি নিয়মের মাজত আবদ্ধ, তেনেকুৱা ধৰণৰ নৈতিকতাৰ মাজত আবদ্ধ, তেনেকুৱা ধৰণৰ সংস্কৃতিৰ মাজত আবদ্ধ, তেনেকুৱা ধৰণৰ বিহেভিয়াৰেল ষ্ট্ৰাকচাৰৰ ওপৰত আবদ্ধ। তো যিবোৰ কথাই মানুহৰ সমাজত বা মানুহৰ জীৱনত আটাইতকৈ বেছিকৈ গুৰুত্ব লাভ কৰে সেইবিলাককেই আমি সাধাৰণতে ভেলিউ ছিষ্টেম বুলি কওঁ। আমাৰ নীতি নিয়ম, আমাৰ সংস্কৃতি, আমাৰ ভাষা, আমাৰ ব্যৱহাৰ, এইবিলাক একো একোটা ভেলিউ ছিষ্টেমৰ ভিতৰত পৰে, একো একোটা ভেলিউ বুলি কওঁ। তো পরিবর্তন বা বৈপ্লবিক পরিবর্তন বা বিপ্লব তেতিয়া হয় যেতিয়া মানুহৰ এইবিলাক ভ্যালিউজৰ কি হয়, পরিবর্তন হয়, চেঞ্জ হয়। দেন নাম্বার টু, ভ্যালিউ চেঞ্জ মিন্স আ চেঞ্জ ইন দ্য ডমিনেন্ট ভ্যালিউ অফ দ্য কমিউনিটি এট এ পার্টিকুলাৰ পইণ্ট অফ টাইম। যিবিলাক ব্যৱস্থাপনায়, যিবিলাক নীতি নিয়ম, যিবিলাক সংস্কৃতি বা যিবিলাক নৈতিকতাৰ ওপৰত প্ৰতিষ্ঠিত নীতি নিয়মবিলাকে, যিবিলাকে নেকি এটা ডমিনেণ্ট ৰোল প্লে কৰিছে আমাৰ সমাজত, সেইবিলাকৰ যদি এটা চেঞ্জ আহে, তেতিয়াহ'লে প্ৰকৃতাৰ্থত সমাজ ব্যৱস্থাত কি হয় বুলি কোৱা হয়, পৰিৱৰ্তন আহে বুলি কোৱা হয়। আৰু সেই পৰিৱৰ্তনেই হৈছে এওঁলোকৰ ভাষাত কি, ৰেভলিউশ্যন।
দেন নম্বৰ থ্ৰী ৰেভলিউশ্যনে আকৌ কি বুজায়, এ ষ্ট্ৰাকচাৰেল এণ্ড ইনষ্টিটিউচনেল ট্ৰান্সফৰ্মেশ্যন। কাৰণ ছ'চাইটি বুলি কোৱাৰ লগে লগে ছ'চাইটিত কোন থাকে, মানুহে সমাজ গঢ়ে। মানুহ বুলি কোৱাৰ লগে লগে মানুহক পৰিচালনা কৰিবৰ বাবে বিভিন্ন ধৰণৰ ষ্ট্ৰাকচাৰ্ছ থাকে, যিখিনি নেকি মই অলৰেডি ক'লোৱেই, বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান থাকে। তো যেতিয়ালৈকে সেই অনুষ্ঠান প্ৰতিষ্ঠানবিলাকৰ, যেতিয়ালৈকে সেই সংগঠনবিলাকৰ পৰিৱৰ্তন নাহে, তেতিয়ালৈকে মানুহৰ লগত জড়িত থকা কোনোটো দিশৰেই পৰিৱৰ্তন নাহিব। মানুহ বুলি কোৱাৰ লগে লগে মানুহৰ সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক, নৈতিক, শৈক্ষিক এনেকুৱা ধৰণৰ বিভিন্ন দিশ লৈ পেলাই মানুহ গঠিত হয়, মানুহৰ জীৱন গঠিত হয়। তো গতিকে প্ৰকৃতাৰ্থত মানুহৰ জীৱনৰ পৰিৱৰ্তন তেতিয়া আহিব, সমাজৰ পৰিৱৰ্তন তেতিয়া আহিব, যেতিয়া সমাজত থকা ষ্ট্ৰাকচাৰসমূহৰ আৰু ইনষ্টিটিউশ্যনছবিলাকৰ কি হ'ব, পৰিৱৰ্তন হ'ব। আৰু যিটো পৰিৱৰ্তন হ'ব, যিটো ট্ৰান্সফৰ্মেশ্যন হ'ব, সেইটোকেই কি বুলি কোৱা হয়, বিপ্লৱ বুলি কোৱা হয়। দেন নাম্বাৰ ফাইভ, ইন এ নেৰ' চেন্স, আমি যদি নেৰ' চেন্সত চাওঁ, তেতিয়াহ'লে নেৰ' চেন্স অৰ মাৰ্ক্সিয়ান ট্ৰেডিশ্যন বুলি কোৱা হয়, যদি মাৰ্ক্সিয়ান ট্ৰেডিশ্যন মতে আমি চাওঁ, তেতিয়াহ'লে বিপ্লৱ শব্দটোৱে বা ৰেভলিউশ্যন শব্দটোৱে কোনটো বুজায়, ইট ইজ স্পেচিয়েলি ৰিলেটেড টু দ্য চেঞ্জেছ ইন দ্য ইকনমিক ষ্ট্ৰাকচাৰ অফ দ্য ছ'চাইটি। যদি আমি ঠেক গণ্ডীৰ ভিতৰত যদি কথাটো ভাবোঁ যে বিপ্লৱে কি কয়, তেতিয়াহ'লে অকল অৰ্থনৈতিক দিশটোৰ পৰিৱৰ্তন সাধন কৰাৰ কথাহে কয়। ইয়াত মই মাৰ্ক্সিয়ান কনচেপ্টটো এইটো কাৰণেই আনিছোঁ, কাৰণ জে পি নাৰায়ণ ইন হিজ আৰ্লিয়াৰ ষ্টেজ অফ লাইফ he was greatly influenced by the teachings and philosophies of Karl Marx. To Karl Marxor dara akorkhito hoy, Karl Marxor philosophy dara akorkhito hoy, Karl Marx se prasar kara hei socialism dara akorkhito hoy pelai Bharat borhole jetiate ahe ahar pisot Bharat borhor samaj byabostha tu poriborton korar karone teo agbarhi jay. Kintu পিছলে তেওঁ যেতিয়া সর্বোদয়ৰ প্ৰতি আকৃষ্ট হয়, যেতিয়া মহাত্মা গান্ধীৰ যিটো গান্ধীয়ান প্ৰিন্সিপলছ আছিলে, সেই প্ৰিন্সিপলছবিলাকৰ প্ৰতি যেতিয়া তেওঁ আকৰ্ষিত হয়, তেতিয়া তেওঁ দেখিবলৈ পাইছিলে যে মাৰ্ক্সিয়ান কনচেপ্টটো লৈ পেলাই যদি ৰেভলিউশ্যনটো কৰা হয়, তেতিয়াহ'লে ইয়াত অকল অৰ্থনৈতিক দিশটোহে থাকিব। কিন্তু যদি গান্ধীয়ান প্ৰিন্সিপলছ মতে, গান্ধীয়ান যিখিনি ভাৱধাৰা আছিলে, সেই ভাৱধাৰা মতে যদি সমাজ ব্যৱস্থাটোৰ পৰিৱৰ্তন কৰাৰ কথা কোৱা হয়, তেতিয়াহ'লে সমাজৰ প্ৰতিটো দিশ, সামাজিক, ৰাজনৈতিক আৰু অৰ্থনৈতিক ভাৱধাৰাৰ পৰিৱৰ্তন হ'ব বুলি তেওঁ ভাবিছিল। যি কি নহওক, মাৰ্ক্সিয়ান ট্ৰেডিশ্যনৰ মতে ৰেভলিউশ্যনটো কোনটো ৰেভলিউশ্যনক বুলি কয়, যেতিয়া ইকনমিক ষ্ট্ৰাকচাৰত চেঞ্জ আহে, সেইটোকে তেওঁলোকে ৰেভলিউশ্যন বুলি কয়। কিন্তু ব্ৰডাৰ চেন্সত, ইন এ ব্ৰডাৰ চেন্স, এ চেঞ্জ ইন ছ'চিয়েল ষ্ট্ৰাকচাৰ ডাজেণ্ট মিন অনলি এ চেঞ্জ ইন দ্য প্ৰপাৰ্টি ৰিলেশ্যন বাট অলছ' ইন আদাৰ এছপেক্টছ অফ দ্য ছ'চিয়েল ষ্ট্ৰাকচাৰ। মই এইখিনি কথা ক'লোৱেই অলৰেডি। যদি বহল অৰ্থত আমি চাওঁ, তেতিয়াহ'লে ৰেভলিউশ্যন শব্দটোৱে মানুহৰ প্ৰতিটো দিশকেই সাঙুৰি লয়, কাৰণ সমাজ নোহোৱাকৈ মানুহ নহ'ব, অৰ্থনৈতিক ব্যৱস্থা নোহোৱাকৈ মানুহ নহয়, ৰাজনীতি নোহোৱাকৈ মানৱ সমাজ সংগঠিত হ'ব নোৱাৰে, অৰ্থনৈতিক দিশটো নথকাকৈ মানৱ জীৱন ভালকৈ ব্যতীত হ'ব নোৱাৰে। তো পৰিৱৰ্তন বা বৈপ্লৱিক পৰিৱৰ্তন তেতিয়া আহিব, বিপ্লৱৰ পৰিসূচনা তেতিয়া হ'ব, যেতিয়া মানুহৰ প্ৰতিটো দিশৰে পৰিৱৰ্তন হ'ব, এটা সু পৰিৱৰ্তন। ৰেভলিউশ্যন বুলি কোৱাৰ লগে লগে পুৰণি যিবিলাক ব্যৱস্থাপনা আছে, যিবিলাক ব্যৱস্থাপনাই আমাৰ বৰ্তমানৰ কি কৰিব নোৱাৰে, আমাৰ প্ৰয়োজনসমূহ পূৰাব নোৱাৰে, আমাৰ শৈক্ষিক দিশটোৰ ভাল কৰিব নোৱাৰে, আমাৰ ৰাজনৈতিক অৰ্থনৈতিক দিশটোৰ যদি তেওঁলোকে উন্নতি সাধন কৰিব নোৱাৰে, সেই পুৰণি ব্যৱস্থাপনাবিলাকে, তো সেইটোক পৰিৱৰ্তন কৰাৰ কাৰণে যিটো বিপ্লৱ, সেই বিপ্লৱটোকেই প্ৰকৃতাৰ্থত বিপ্লৱ বুলি কৈছে। ছ' এতিয়া আমি চাওঁ টোটেল ৰেভলিউশ্যন শব্দটোৰ জৰিয়তে তেওঁ কি অৰ্থ বহন কৰিছিল, জে পি নাৰায়ণে কি ক'ব বিচাৰিছিলে। টোটেল ৰেভলিউশ্যন বা টোটেল সম্পূৰ্ণ, ৰেভলিউশ্যন মানে ক্ৰান্তি। ছ' একৰ্ডিং টু জে পি নাৰায়ণ, তেওঁ কেনেকুৱা ধৰণৰ কনচেপ্ট দিছিলে। প্ৰথমটো দিছে যে টোটেল ৰেভলিউশ্যন এজ এ কনচেপ্ট, এইটো আমি সকলোৱে জানো, টোটেল ৰেভলিউশ্যন এজ এ কনচেপ্ট ৱাজ পুট ফৰৱাৰ্ড বাই জয়প্ৰকাশ নাৰায়ণ
in the wake of Bihar movement in Patna on 5th June 1974. So, ei jitu dharana, total revolution or jitu dharana, ei tur ketia JP Narayane ei dharana tu srishti korisil ba ei dharana tur proti teo ketia kam korar uporot gurutto disil Bihar movement or homoyot 1974. এই আন্দোলনটো বিহাৰৰ তেতিয়াৰ ছাত্ৰ সমাজে গঢ়ি তোলা এটা আন্দোলন আছিল এই আন্দোলনৰ মূল লক্ষ্যই আছিল ৰাজনৈতিকভাৱে যিমানবিলাক অৰাজনৈতিক কাম কাজ চলিছিলে সেইখিনি সময়ত অৰাজনৈতিকভাৱে যিমানবিলাক দুৰ্নীতিৰ সৃষ্টি হৈছিল অৰাজনৈতিক যিমানবিলাক কাম কাজ হৈছিল চেণ্ট্ৰেল গভৰ্ণমেণ্ট তাৰ উপৰিও বিহাৰ গভৰ্ণমেণ্টত তো এই ব্যৱস্থাৱলীসমূহৰ পৰিৱৰ্তন কৰাৰ কাৰণেই ছাত্ৰ সমাজে জে পি নাৰায়ণৰ নেতৃত্বত এটা আন্দোলন বিহাৰ আন্দোলনটো গঢ়ি তুলিছিল আৰু সেই আন্দোলনৰ এটা মূল ভাৱধাৰাই আছিলে টোটেল ৰেভলিউশ্যন কাৰণ সেই কথাটো জে পি নাৰায়ণে বুজি উঠিছিল যে যদি ভাৰতবৰ্ষৰ সমাজ ব্যৱস্থাটো পৰিৱৰ্তন কৰিব লগা হয় তেতিয়াহ'লে প্ৰথমতেই কামটো হ'ব ৰাজনৈতিক পৰিৱৰ্তন সাধন কৰিব লাগিব আৰু ৰাজনৈতিক পৰিৱৰ্তন সাধন কৰিলেহে ৰাজনৈতিকভাৱে নীতি নিয়মসমূহৰ পৰিৱৰ্তন সাধন কৰিব পাৰিলে সমাজ ব্যৱস্থাৰ পৰিৱৰ্তন হ'ব পাৰিব বুলি তেওঁ সেই কথাটো গুৰুত্ব দিছিলে কিন্তু টোটেল ৰেভলিউশ্যনৰ জৰিয়তে যে অকল তেওঁ ৰাজনৈতিক পৰিৱৰ্তন কৰাৰ কথাই কৈছিলে সেইটো নহয় তেওঁৰ সমাজৰ বিভিন্ন দিশ পৰিৱৰ্তন সাধন কৰাৰ কথা কৈছিলে সেইখিনি পিছলৈ আলোচনা কৰিম দেন নাম্বাৰ টু দ্য জাৰ্ণি অফ জয়প্ৰকাশ নাৰায়ণ ফ্ৰম মাৰ্কচিজম টু গান্ধিজম ৰিজাল্টেড ইন টোটেল ৰেভলিউশ্যন চ' টোটেল ৰেভলিউশ্যন সৃষ্টিৰ আঁৰত আমি কোনটো জাৰ্ণিক কওঁ তেওঁ যিটো জীৱনৰ গতি লাভ কৰিছিল তেওঁৰ জীৱনৰ প্ৰথম অৱস্থাত মাৰ্কচিজমৰ প্ৰতি আকৃষ্ট হৈছিল তো মাৰ্কচিজম বুলি কোৱাৰ লগে লগে তেওঁ ছ'চিয়েলিজমৰ প্ৰতি আকৃষ্ট হৈছিল মাৰ্কচিজমৰ পৰা লাহে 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 যেতিয়া তেওঁ ভাৰতবৰ্ষত আহিলে ভাৰতবৰ্ষৰ সমাজ ব্যৱস্থাটো ষ্টাডি কৰিলে গান্ধীয়ান প্ৰিন্সিপলছবিলাকক ষ্টাডি কৰিলে তেতিয়া তেওঁ মাৰ্কচিজম আৰু গান্ধীজম এই দুটা নীতিৰ ওপৰত ভিত্তি কৰি এই দুটা আদৰ্শৰ ওপৰত ভিত্তি কৰি পেলাই তেওঁ টোটেল ৰেভলিউশ্যনৰ প্ৰতি আকৃষ্ট হৈছিল Then number three, total revolution is an all-round process of change in the individual as well as in the society. So, total revolution is an all-round process of change. Or that all-round process of change means that hokkolu dikh hamori lua koisil manuhor jibonor. Hamajik, rajnoitik, orthonoitik, noitik, hoikik, e gutei bilakh dikh hamori pelai. টোটেল ৰেভলিউশ্যনে এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰিব বিচাৰিছিলে য'ত নেকি এজন মানুহে প্ৰকৃতাৰ্থত এজন মানুহ হিচাপে কি জীয়াই থাকিব পাৰিব সেইটোৰ ওপৰত ভিত্তি কৰি পেলাই তেওঁ টোটেল ৰেভলিউশ্যন কনচেপ্টটোৰ সৃষ্টি কৰিছিল চ' দ্য প্ৰাইমাৰী এম্ফেচিচ ইজ অন মৰেল ভেলিউজ ডিচেণ্ট্ৰেলাইজেশ্যন অফ ইকনমিক এণ্ড পলিটিকেল পাৱাৰ্ছ এণ্ড ইনচিষ্টেঞ্চ অন নন ভায়লেণ্ট মিনছ টু এচিভ গুড এণ্ডছ চ' টোটেল ৰেভলিউশ্যনে কিহৰ ওপৰত এম্ফেচিছ কৰিছিল কিহৰ ওপৰত বেছিকৈ গুৰুত্ব প্ৰদান কৰিছিল অন দ্য মৰেল ভেলিউজ প্ৰত্যেকজন মানুহৰ মৰেল ভেলিউজ ছ'চাইটিৰ মৰেল ভেলিউজবিলাক চেঞ্জ কৰাৰ ওপৰত গুৰুত্ব দিছিল নম্বৰ ওৱান দেন ডিচেণ্ট্ৰেলাইজেশ্যন অফ ইকনমিক এণ্ড পলিটিকেল পাৱাৰ যদি ইকনমিক এণ্ড পলিটিকেল পাৱাৰ্ছবিলাক এটা ছেক্টৰৰ হাতত এটা ছেকশ্যনৰ হাতত এজন ব্যক্তিৰ হাতত বা কেইজনমান ব্যক্তিৰ হাততেই যদি চেণ্ট্ৰেলাইজড হৈ থাকে তেতিয়াহ'লে পলিটিকেল পাৱাৰ্ছ আৰু ইকনমিক পাৱাৰ্ছবিলাক কি হোৱাৰ সম্ভাৱনা থাকে কণ্টামিনেট হোৱাৰ সম্ভাৱনা থাকে মানুহে তাক বিপথে পৰিচালিত কৰাৰ সম্ভাৱনা থাকে বা বেয়া কামত লিপ্ত হোৱাৰ সম্ভাৱনা থাকে ক্ষমতাৰ অপব্যৱহাৰ কৰাৰ সম্ভাৱনা থাকে তো সেইটো কাৰণে তেওঁ এইবিলাক চেঞ্জ কৰাৰ কথা কৈছিলে তাৰ কাৰণে তেওঁ কি কৰিছিলে ডিচেণ্ট্ৰেলাইজেশ্যন অফ ইকনমিক এণ্ড পলিটিকেল পাৱাৰ ইয়াৰ বিকেন্দ্ৰীভূত অৰ্থনৈতিক ক্ষমতা আৰু ৰাজনৈতিক ক্ষমতাৰ বিকেন্দ্ৰীভূত চেতনাৰ ওপৰত গুৰুত্ব দিছিলে দেন ইনচিষ্টেঞ্চ অন নন ভায়লেণ্ট মিনছ টু এচিভ গুড এণ্ডছ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যিহেতু তেওঁ গান্ধীজমৰ প্ৰতি আকৃষ্ট হৈছিলে
তেতিয়া তেওঁ কিহৰ ওপৰত ইনচিষ্ট কৰিছিল, কিহৰ ওপৰতে ফেইথ ৰাখিছিল? দ্য নন ভায়লেণ্ট মিনছ, অৰ্থাৎ অহিংসা নীতিৰ জৰিয়তে, অহিংসাৰ নীতিৰ, অহিংসাৰ যিবিলাক কাৰ্যপ্ৰণালী থাকে সেইবিলাকৰ জৰিয়তে, সেইবিলাকৰ উপায়েৰে তেওঁ কি কৰিব বিচাৰিছিল? ভাল যিটো লক্ষ্য, যিটো ভাল কাম, যিটো ভাল ডেভেলপমেণ্ট, সেইটো অনাৰ কাৰণে, ভাল লক্ষ্যত উপনীত হোৱাৰ কাৰণে, ভাল উদ্দেশ্য সাধন কৰাৰ কাৰণে তেওঁ গুৰুত্ব আৰোপ কৰিছিল। দেন নাম্বাৰ ফাইভ, দ্য কৰ্ণাৰষ্টোন অফ দিছ ৰেভলিউশ্যন ৱাজ টু চেঞ্জ দ্য ইণ্ডিভিজুৱেলছ হু ৱৰ্ক ফৰ চেঞ্জ ইন দ্য ছ'চিয়' ইকনমিক ষ্ট্ৰাকচাৰ অফ দ্য ছ'চাইটি। ডাঙৰ কথাটো হ'ল যে যিবিলাকে বিপ্লৱ আনিবৰ কাৰণে সংগ্ৰাম কৰিছে, যিবিলাকে পৰিৱৰ্তন সাধন কৰিবৰ বাবে সংগ্ৰাম কৰিছে, তেওঁলোকৰ যদি নিজেই নিজৰ জীৱনটো আগতে সলনি কৰি নলয়, নিজৰ আইডিয়েলছবিলাক, নিজৰ প্ৰিন্সিপলছবিলাক, নিজৰ বিহেভিয়াৰেল ষ্ট্ৰাকচাৰবিলাক, নিজৰ মৰেলিটিবিলাক যদি তেওঁলোকে চেঞ্জ কৰি নলয়, তেতিয়াহ'লে তেওঁলোকে সমাজ পৰিৱৰ্তন কেনেকৈ কৰিব, বিপ্লৱ কেনেকৈ কৰিব? তো টোটেল ৰেভলিউশ্যনৰ মূল কথাই আছিলে যে প্ৰত্যেকেই প্ৰথমতে নিজক সংশোধন কৰি ল'ব লাগিব, তাৰপিছতহে তেওঁ সমাজ পৰিৱৰ্তনৰ কাৰণে অগ্ৰসৰ হ'ব লাগিব। দেন জেপিছ ফেইথ ইন দ্য চেঞ্জ অফ ইণ্ডিভিজুৱেল এজ দ্য প্ৰি কণ্ডিশ্যন ফৰ চেঞ্জ ইন দ্য ছ'চাইটি ৱাজ আ গান্ধীয়ান এপ্ৰ'চ। তেওঁৰ যিটো ফেইথ আছিলে, ইণ্ডিভিজুৱেলছবিলাকক চেঞ্জ কৰাৰ কাৰণে যিটো ফেইথ আছিলে, সেই ফেইথটোৱে ছ'চাইটিখনৰ চেঞ্জৰ ওপৰত কাম কৰিব বুলি কৈছিলে। অৰ্থাৎ প্ৰত্যেকজন ব্যক্তিয়ে যদি নিজক পৰিৱৰ্তন কৰিব পাৰে, তেতিয়াহ'লে সমাজৰ পৰিৱৰ্তন হ'ব। কিন্তু এই পৰিক্ৰমাটো তেওঁ কোনটো এপ্ৰ'চৰ ওপৰত গুৰুত্ব দি পেলাই কৰিবৰ কাৰণে আগবাঢ়ি গৈছিলে? গান্ধীয়ান এপ্ৰ'চটো লৈ পেলাই আগবাঢ়িবৰ কাৰণে তেওঁ গোটেই ছাত্ৰ সমাজক কি কৰিছিলে, উপদেশ দিছিলে যে প্ৰত্যেকেই যদি, তেওঁৰ যিটো বিশ্বাস আছিলে যে প্ৰত্যেকজন ব্যক্তিয়ে নিজক পৰিৱৰ্তন কৰিলে সমাজৰ পৰিৱৰ্তন হ'ব, এই কথাটো কোনটো এপ্ৰ'চৰ ওপৰত, কোনটো প্ৰিন্সিপলৰ ওপৰত প্ৰতিষ্ঠিত আছিলে? গান্ধীয়ান প্ৰিন্সিপল বা গান্ধীয়ান এপ্ৰ'চৰ ওপৰত প্ৰতিষ্ঠিত আছিলে। দেন নাম্বাৰ ছেভেন, দ্য মেইন কম্প'নেণ্টছ অফ টোটেল ৰেভলিউশ্যন আৰ, অলৰেডি আমাৰ এইখিনি হৈয়ে গৈছিলে ক্লাছতেই, তথাপি মই কৈছোঁ, ছ'চিয়েল, ইকনমিক, পলিটিকেল, কালচাৰেল, আইডিঅ'লজিকেল, ইণ্টেলেকচুৱেল, এডুকেশ্যনেল অৰ স্পিৰিচুৱেল, এইকেইটা লৈ পেলাইহে তেওঁ কি কৰিছিলে, টোটেল ৰেভলিউশ্যনৰ কথা কৈছিলে। টোটেল সাতটা, তেওঁ টোটেল ৰেভলিউশ্যনত এই সাতটা দিশে কি পাইছিলে, স্থান পাইছিলে। দেন নাম্বাৰ এইট, টোটেল ৰেভলিউশ্যন জাষ্টিফাইজ দ্য ৰেডিকেল ট্ৰান্সফৰ্মেশ্যন অফ দ্য ইণ্ডিভিজুৱেলছ এজ ৱেল এজ দ্য ছ'চাইটি। মষ্ট ইম্পৰ্টেণ্ট কথা যে টোটেল ৰেভলিউশ্যনে কোনটো কথা জাষ্টিফাই কৰে, ৰেডিকেল ট্ৰান্সফৰ্মেশ্যন, যুক্তিসংগত, বিজ্ঞানসন্মত ট্ৰান্সফৰ পৰিৱৰ্তনৰ কথা কয়। কাৰ? প্ৰথমতে ব্যক্তিৰ পৰিৱৰ্তন হ'ব লাগিব, তাৰপিছতহে সেই ব্যক্তিসকলৰ যেতিয়া পৰিৱৰ্তন আহিব, তেতিয়া অট'মেটিকেলি কাৰ পৰিৱৰ্তন হ'ব, ছ'চাইটিখনৰ পৰিৱৰ্তন হ'ব। সো জেপি, অর্থাৎ জেপি নারায়ণ, জয়প্রকাশ নারায়ণ, রিগার্ডস দ্য টোটাল রেভলিউশন এজ দ্য মিন্স টু রিচ দ্য গোল অফ সর্বোদয়া। তেওঁৰ জীৱনত প্ৰভাৱ পৰা তিনিটা মূল আদৰ্শ আছিলে। প্ৰথমটো আদৰ্শ আছিলে মাৰ্কচিজম, দ্বিতীয়টো আছিলে গান্ধিজম, আৰু তৃতীয়টো আছিলে সর্বোদয়া। তো সর্বোদয়া আৰু গান্ধিজম, এই দুইটা কথাৰে বা মাৰ্কচিজম, এই তিনিওটা আদৰ্শৰ মূল লক্ষ্যই আছিলে মানুহৰ মাজত থকা ব্যৱধানবিলাক আঁতৰ কৰা। সর্বোদয়াৰ মূল কথাই আছিলে যে ধনী আৰু দুখীয়াৰ মাজত থকা পাৰ্থক্যবিলাক কম কৰা, প্ৰত্যেকজন ব্যক্তি যাতে, প্ৰত্যেকজন ব্যক্তিৰ প্ৰতি কৰ্তব্য পৰায়ণ হয়, দুখীয়াৰ প্ৰতি যাতে আমাৰ মনোভাৱ এনেকুৱা আদৰ্শৰ জৰিয়তে যাতে পৰিচালিত হয় য'ত ধনী আৰু দুখীয়াৰ মাজত সেই ব্যৱধানটো নাথাকে, সকলোৱে সকলোৰে প্ৰতি দয়াবান হোৱা, অহিংসা নীতিৰ জৰিয়তে সমাজ প্ৰতিষ্ঠা কৰা। তো এই তিনিটা আদৰ্শৰ ওপৰত ভিত্তি কৰি পেলাই তেওঁৰ টোটেল ৰেভলিউশ্যন বা সম্পূৰ্ণ ক্ৰান্তিৰ যিটো ধাৰণা, এই ধাৰণাটোৰ সৃষ্টি কৰিছিল। আৰু টোটেল ৰেভলিউশ্যনক এটা উপায় হিচাপে তেওঁ গণ্য কৰিছিল। কিহৰ উপায়? টু ৰিচ দ্য গ'ল অফ সর্বোদয়া। তেওঁ এই কথাটো গুৰুত্ব দিছিলে যে আমি টোটেল ৰেভলিউশ্যনৰ জৰিয়তে সর্বোদয়াৰ যিটো মূল উদ্দেশ্য, সকলোৱে সকলোকে শ্ৰদ্ধা কৰা, সকলোৱে সকলোৰে প্ৰতি নিজৰ কৰ্তব্য পালন কৰা,
এই যিটো সৰ্বোদয়াৰ যিটো মনোভাৱ, এই মনোভাৱটোক সম্পূৰ্ণ কৰাত, এই সৰ্বোদয়াৰ যিটো লক্ষ্য, এই লক্ষ্যত উপনীত হোৱাৰ কাৰণেই টোটেল ৰেভলিউশ্যনক তেওঁ মাধ্যম হিচাপে পৰিগণিত কৰিছিল। তো আজি আমি ইয়াতেই সামৰোঁ। নেক্সট যিটো প্ৰেজেণ্টেশ্যন হ'ব সেইটোত আমি টাইপছবিলাক চাম, যে তেওঁ সাতটা টাইপৰ কথা কৈছিলে টোটেল ৰেভলিউশ্যনৰ, সেই সাতটা টাইপ সম্পৰ্কে আমি আলোচনা কৰিম। চ' নেক্সট আছে, জে পি ডেভেলপড হিজ কনচেপ্ট অফ টোটেল ৰেভলিউশ্যন অন দ্য বেচিছ অফ আ সিন্থেচিছ নট মিয়াৰলি অফ মাৰ্কচিষ্ট এণ্ড গান্ধিয়ান কনচেপ্ট অফ চ'চিয়েল ৰেভলিউশ্যন, বাট অলছো অফ দ্য প্ৰিন্সিপলছ অফ ৱেষ্টাৰ্ণ ডেম'ক্ৰেচি। এই কথাটো তোমালোকে অলৰেডি মই ক'লোৱেই যে অকল মাৰ্ক্সিয়ানে নাছিল বা অকল গান্ধীয়ানে নাছিল, সৰ্বোদয়াটো আছিলেই, তাৰ উপৰিও তেওঁ কোনটো ধাৰণাৰ প্ৰতি আকৃষ্ট হৈছিলে, ৱেষ্টাৰ্ণ ডেম'ক্ৰেচিৰ প্ৰতি আকৰ্ষিত হৈ পেলাই, এই গোটেইকেইটা প্ৰিন্সিপলৰ ওপৰত ভিত্তি কৰি পেলাই, এই আদৰ গোটেইকেইটা আদৰ্শক সমৃদ্ধ কৰি পেলাই তেওঁৰ টোটেল ৰেভলিউশ্যনৰ যিটো ধাৰণা, সেই ধাৰণাটোৰ সৃষ্টি কৰিছিল। ঠিক আছে,